हेलो बंधुসকল आशा करूँ সকলোৱে ভালে আছে এইটো হল মোৰ পুৰানা মামৰে খোৱা ল্যাপটপ আৰু এইটো হল নতুন Lenovo ল্যাপটপ সো মোৰ দোকানত প্ৰথমবাৰ ফাৰ্স্ট টাইম Lenovo ল্যাপটপ মানে কাস্টমাৰক দিয়াৰ কাৰণে বিকিবৰ কাৰণে লৈ আনিছো বিশেষ দিগলীয়া নকৰো সব কাস্টমাৰে মানে ভিডিও বনোৱাটো ভাল নাপায় বা লাজ পায় সো মই বিশেষ মানে জানকাৰী দিব নোৱাৰিলেও যিখিনি পাৰো সেইখিনি জানকাৰী দিম সো আহক ভিডিওটো আৰম্ভ কৰো সো বন্ধুসকল একদম ফটাফট তাৰকাৰী এটা সৰু আনবক্সিং কৰি দিও এই ল্যাপটপটো কেনেকুৱা ধৰণৰ মই জাস্ট খালি আপোনালোকক ভিডিওতে দেখাম এটা এটা মানে কিবোৰ্ড ফ্ৰন্ট টেচ কিবোৰ্ড আৰু মাউস এটা থাকে এটো কম্বো হয় আৰু এটো বেছি প্ৰাইস নহয় এটো নরমাল হয় এটো মানে মই আসল বস্তুটো আনবক্সিং কৰি দিম बढ़िया पैकिंग है माय गॉड AI होल 11 Zen लैपटॉप Lenovo ये होल लैपटॉप दिखे এটা ইয়াতে হেৰি না থাকে এইবিলাক আৰু ব্র্যান্ডেড বস্তুটো ইমান বেছি নেদেখায় वाव वाव AI होल Lenovo लैपटॉप बा ऑन হৈ গল দেখুন খোলা লগে লগে আচ্ছা আপুনি খুলিলে এটো অন হ'ব এইটো সব ইয়াৰ যেটো নেকি কালার এই সব মানে সিলভার কালার একদম মজা কালার একদম মোৰ একে পছন্দৰ কালার মই নিজে পছন্দ কৰি লৈ আনিছো আৰু এইবিলাক সব সব বিশেষ মই ইয়াৰ মানে বিষয়ে জনাবলৈ নোৱাৰিম কিন্তু এটো 8GB RAM আপোনাৰ মই জনাই আছো সো বন্ধুসকল এই ল্যাপটপটো হল 8GB RAM আৰু 256GB 15.6 ইঞ্চ ইয়াৰ যেটো ডিসপ্লে আৰু আপোনাৰ উইন্ডোজ 11 এটো আপোনাৰ সম্পূৰ্ণ কোম্পানীৰ পৰা আহে আৰু আপোনাৰ এক্সট্ৰা উইন্ডোজ লগাব লগা মানে প্ৰয়োজন নাই আৰু ইয়াৰ লগত চাৰ্জাৰ আহা বুলি কৈছে চাৰ্জাৰটো ক'ত আছে মই চোৱাই নাই কতো চাৰ্জাৰ নাই দেখি ও আহিছে চাৰ্জাৰটো পটকে দেখি পোৱা নাছিলো সো সব খাই গৈছিলো মই চাৰ্জাৰটো আহা নাই বুলি কাস্টমাৰক দিব লাগিবটো ইয়াতে মানে Lenovo ব্র্যান্ড আছে আপোনাৰ আৰু এটো এটা ফাস্ট এডাপ্টাৰ Lenovo লাগাৰো কৈ থাকবা সময় নাই এইখিনিয়ে দেখালো আৰু আপোনালোকৰ যদি মানে লাগে তেনেকা ল্যাপটপ মোক মুঠতে আপোনালোকে কন্টাক্টটো কৰিলেই হল মই কন্টাক্ট নাম্বাৰ দি আছো সো ধন্যবাদ আৰু কেনে পালে ল্যাপটপটো কালার জনাব আৰু এসব স্টাইলটো সম্পূৰ্ণ নিউ মডেল এইটো হলে ইয়াতে কোনো দৰকাৰ নাই তো মাউস ফ্রন্ট টেচ কিবোর্ড এই দুটা একেলগে আহিছে পেকেজিং কম্বো